এই ফটুৱাজনী করিশ্মা নাথ আমি অসমীয়া সমাজে পোনপ্রথমতে তাই ধিক্কার জনাইছো। কি যুক্তিত তাই আমার অসমীয়া গৌরব, আমার অসমীয়া স্বাভিমান, আমার অসমৰ মৰমৰ গামোচাখনি তাই ভৰিয়াই লঠিয়ালে। গতিকে আমি সরকার কথা আমি অসমৰ ৰাইজক কৈছো যে ইয়াৰ এটা প্রত্যুত্তর দিয়ক। আৰু আমি আজি দুখ পাইছো যে সংবাদ মাধ্যম আৰু আমাৰ অসমৰ জনগণে তাইক যি এই আজি ইমান তাইক আজি মূৰত তুলি ললে, সেইকাৰণে আজি তাই আমাৰ অসমৰ স্বাভিমান, আমাৰ অসমৰ গৌৰৱ এই গামোচাখনিক তাই ভৰিয়াই লঠিয়াবলৈ সাহস পালে। গতিকে আমাৰ অসম চৰকাৰ তথা আমি প্ৰশাসনক আৰু অসমৰ জনগণক আমি আহ্বান জনাইছো যে এই করিশ্মা নাথক প্রত্যুত্তর দিয়ক। অন্যথা কিন্তু আমি অসমীয়া যুব মঞ্চয়ে হোক, আমি অসমীয়া মহিলা মঞ্চয়ে হোক, তাই যতে পাম ততে কম কাৰ্টুনেছ দিম। কিন্তু আৰু ইয়াৰ বাবে জগৰীয়া কিন্তু আমি নহম, ইয়াৰ বাবে জগৰীয়া হব প্ৰশাসন। কাৰণ আমাৰ গাৰ জিয়ৰি উঠিছে যে আমাৰ অসমীয়া গামোচাখনক তাই তেনেকৈ ভৰিয়াই লঠিয়ালে। যি অসমৰ জনগণে, যি আমি অসমীয়া ৰাইজে তাইক আমি ইমান মৰম চেনেহ কৰি আদৰ কৰি তাইক আজি তুলি লৈ গৈছিলোঁ, তাই কি কৰিলে, শেষ কৰি দিলে আজি। গতিকে অতি শীঘ্ৰে তাৰ ওপৰত বিহিত ব্যৱস্থা ল'বলৈ আমি অসমৰ জনগণ তথা আমি প্ৰশাসনক আমি আহ্বান জনাইছো। আৰু অন্যথা আমি মই কিন্তু বাৰ বাৰে কৈছো কি তাইক কিন্তু যতে পাম কান্দলি আছো আৰু সোধাম। এই ফটুৱাজনী করিশ্মা নাথ আমি অসমীয়া সমাজে পোনপ্রথমতে তাই ধিক্কার জনাইছো। কি যুক্তিত তাই আমার অসমীয়া গৌরব, আমার অসমীয়া স্বাভিমান, আমার অসমৰ মৰমৰ গামোচাখনি তাই ভৰিয়াই লঠিয়ালে। গতিকে আমি সরকার তথা আমি অসমৰ ৰাইজক কৈছো যে ইয়াৰ এটা প্রত্যুত্তর দিয়ক। আৰু আমি আজি দুখ পাইছো যে সংবাদ মাধ্যম আৰু আমাৰ অসমৰ জনগণে তাইক যি এই আজি ইমান তাইক আজি মূৰত তুলি ললে, সেইকাৰণে আজি তাই আমাৰ অসমৰ স্বাভিমান, আমাৰ অসমৰ গৌৰৱ এই গামোচাখনিক তাই ভৰিয়াই লঠিয়াবলৈ সাহস পালে। গতিকে আমাৰ অসম চৰকাৰ তথা আমি প্ৰশাসনক আৰু অসমৰ জনগণক আমি আহ্বান জনাইছো যে এই করিশ্মা নাথক প্রত্যুত্তর দিয়ক। অন্যথা কিন্তু আমি অসমীয়া যুব মঞ্চয়ে হোক, আমি অসমীয়া মহিলা মঞ্চয়ে হোক, তাই যতে পাম ততে কম কাৰ্টুনেছ দিম। কিন্তু আৰু ইয়াৰ বাবে জগৰীয়া কিন্তু আমি নহম, ইয়াৰ বাবে জগৰীয়া হব প্ৰশাসন। কাৰণ আমাৰ গাৰ জিয়ৰি উঠিছে যে আমাৰ অসমীয়া গামোচাখনক তাই তেনেকৈ ভৰিয়াই লঠিয়ালে। যি অসমৰ জনগণে, যি আমি অসমীয়া ৰাইজে তাইক আমি ইমান মৰম চেনেহ কৰি আদৰ কৰি তাইক আজি তুলি লৈ গৈছিলোঁ, তাই কি কৰিলে, শেষ কৰি দিলে আজি। গতিকে অতি শীঘ্ৰে তাৰ ওপৰত বিহিত ব্যৱস্থা ল'বলৈ আমি অসমৰ জনগণ তথা আমি প্ৰশাসনক আমি আহ্বান জনাইছো। আৰু অন্যথা আমি মই কিন্তু বাৰ বাৰে কৈছো কি তাইক কিন্তু যতে পাম কান্দলি আছো আৰু সোধাম। এই ফটুৱাজনী করিশ্মা নাথ আমি অসমীয়া সমাজে পোনপ্রথমতে তাই ধিক্কার জনাইছো। কি যুক্তিত তাই আমার অসমীয়া গৌরব, আমার অসমীয়া স্বাভিমান, আমার অসমৰ মৰমৰ গামোচাখনি তাই ভৰিয়াই লঠিয়ালে। গতিকে আমি সরকার তথা আমি অসমৰ ৰাইজক কৈছো যে ইয়াৰ এটা প্রত্যুত্তর দিয়ক। আৰু আমি আজি দুখ পাইছো যে সংবাদ মাধ্যম আৰু আমাৰ অসমৰ জনগণে তাইক যি এই আজি ইমান তাইক আজি মূৰত তুলি ললে, সেইকাৰণে আজি তাই আমাৰ অসমৰ স্বাভিমান, আমাৰ অসমৰ গৌৰৱ এই গামোচাখনিক তাই ভৰিয়াই লঠিয়াবলৈ সাহস পালে। গতিকে আমাৰ অসম চৰকাৰ তথা আমি প্ৰশাসনক আৰু অসমৰ জনগণক আমি আহ্বান জনাইছো যে এই করিশ্মা নাথক প্ৰত্যুত্তৰ দিয়ক। অন্যথা কিন্তু আমি অসমীয়া যুৱ মঞ্চয়ে হোক, আমি অসমীয়া মহিলা মঞ্চয়ে হোক, তাই যতে পাম ততে কম কাৰ্টুনেছ দিম। কিন্তু আৰু ইয়াৰ বাবে জগৰীয়া কিন্তু আমি নহম, ইয়াৰ বাবে জগৰীয়া হব প্ৰশাসন। কাৰণ আমাৰ গাৰ জিয়ৰি উঠিছে যে আমাৰ অসমীয়া গামোচাখনক তাই তেনেকৈ ভৰিয়াই লঠিয়ালে। যি অসমৰ জনগণে, যি আমি অসমীয়া ৰাইজে তাইক আমি ইমান মৰম চেনেহ কৰি আদৰ কৰি তাইক আজি তুলি লৈ গৈছিলোঁ, তাই কি কৰিলে, শেষ কৰি দিলে আজি। গতিকে অতি শীঘ্ৰে তাৰ ওপৰত বিহিত ব্যৱস্থা ল'বলৈ আমি অসমৰ জনগণ তথা আমি প্ৰশাসনক আমি আহ্বান জনাইছো। আৰু অন্যথা আমি মই কিন্তু বাৰ বাৰে কৈছো কি তাইক কিন্তু যতে পাম কান্দলি আছো আৰু সোধাম।